আসসালামু আলাইকুম মোর প্রিয় বন্ধু বান্ধবী সকল, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি মই কোনো ভ্লগ লৈ অহা নাই। মই আজি কেঁচা কলৰ তৰকাৰী কিদৰে ৰান্ধিব লাগে সেইটোৱে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। কেঁচা কলৰ গুণাগুণ কৈ শেষ কৰিব নোৱাৰোঁ। এই কেঁচা কলৰ বহুতো গুণাগুণ। তো যি হওক, প্ৰথমতে মই যাতে গুণাগুণখিনি নষ্ট হৈ নাযায় সেইবাবে কলখিনি বাকলি গছ চাই ধুই লৈ এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া কেৰাহী গৰম হৈ গৈছে, তাত তেল ঢালি দিলোঁ, সৰিয়হ তেল। তেলখিনি গৰম হোৱাৰ পিছত তাত পিঁয়াজ দি দিলোঁ। পিঁয়াজৰ কালাৰ অলপ চেঞ্জ হোৱাৰ পিছত মই কেঁচা কলখিনি ঢালি দিলোঁ। অলপ লৰাই চৰাইৰ পিছত মই মচলা এড কৰিম। মচলাৰ ভিতৰত আছে আদা নহৰু পেষ্ট, নিমখ, হালধি গুড়ি, ধনিয়া গুড়ি আৰু মৰিচ গুড়ি আৰু দুটামান এলাচ পিহা। এইবোৰ দিয়াৰ পিছত ভালকৈ লৰাই চৰাই দিব লাগিব, কাৰণ মচলাখিনি কেঁচা কলৰ ভিতৰত সোমাব লাগিব। অলপ পানী এড কৰি দিলোঁ যাতে ভালকৈ মচলাখিনি মিহলি হৈ যায়। ইয়াৰ পিছত ঢাকনিৰে ঢাকি 1-2 মিনিট পিছত এনে লগ পাম। বাকলি গুচাই কাটি পিছত ৰান্ধিলে যিদৰে আইৰণ পোৱা যায় কলৰ পৰা, কিন্তু পিছত ধোৱাৰ পিছত সেই আইৰণটো পোৱা নাযায়, সেইবাবে মই এনেদৰে ৰান্ধিলোঁ। ভিডিঅ'টো শেষ লৈ চোৱাৰ আগতে এটা কথা কৈ থওঁ, ভিডিঅ'টো চাই ভাল পালে প্লিজ কমেণ্ট কৰি জনাব আৰু নতুন ভিউৱাৰ্ছ হৈ থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে নেক্সট ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন পাই যায়। আৰু এতিয়া মই চয়াবিন এড কৰি দিলোঁ কলখিনিত। চয়াবিন এড কৰি দি ভালকৈ মিহলি কৰিব লাগিব, সেইবাবে মই অলপ পানী এড কৰি দিলোঁ যাতে চয়াবিন আৰু কেঁচা কলখিনি ভালদৰে মিহলি হৈ যায় আৰু মচলাখিনি চয়াবিনৰ ভিতৰতো অলপ সোমাই যায়। ভালকৈ মিহলি হৈ গৈছে, এতিয়া তাত পানী এড কৰিম 1.5 কাপমান। এতিয়া গেছৰ ফ্লেমটো হাই কৰি দিলোঁ, কাৰণ হাই কৰি দিলে ভালদৰে জাল হৈ যাব। 5 মিনিট পিছত তাত এটা কণী এড কৰি দিম, কেঁচা কণী। সেই কণীটো ভালদৰে মিহলাই আৰু 5 মিনিট ৰান্ধিব লাগিব তৰকাৰীটো, তেতিয়াহ'লে কণীটো ভালদৰে মিহলি হৈ যাব। এই সময়ত গেছৰ ফ্লেমটো অলপ কমাই দিব লাগিব আৰু 5 মিনিট হৈ গ'ল। এতিয়া তৰকাৰীটো হৈ গৈছে, মই গেছটো অফ কৰি দিছোঁ। এতিয়া তৰকাৰীটো হৈ গৈছে 5 মিনিট পিছত আৰু এয়া পৰিৱেশনৰ বাবে ৰেডি হৈ আছে। আৰু এয়া ভাত বা ৰুটি দুয়োটাৰ লগত খালে সোৱাদ পাব। ভিডিঅ'টো আজিলৈ ইমানতে সামৰিলোঁ, কাইলৈ দেখা হ'ব পুনৰ এটা ভিডিঅ'লৈ। টাটা বাই, আল্লাহ হাফিজ।